নমস্কাৰ বন্ধুসকল, আপোনালোকক মোৰ মৰম আৰু শ্ৰদ্ধা জনাই পুনৰ এটি নতুন ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। আৰু বন্ধুসকল, যে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ ভিতৰত এটা অন্যতম জনজাতি হৈছে আমাৰ ৰাভা জনজাতি। তো অসমৰ বিভিন্ন প্ৰান্তত কিশোৰিত হৈ থকা এই ৰাভা জনগোষ্ঠীৰ অন্যতম বাসস্থান বন্ধুসকল আমাৰ গোৱালপাৰা, কামৰূপ আৰু দৰং জিলা। অন্যান্য জাতি জনগোষ্ঠীসমূহৰ লগতে ৰাভা জনগোষ্ঠীৰো আছে নিজস্ব সুকীয়া বৈশিষ্ট্য তথা ঐতিহ্য। আচলতে বন্ধুসকল, কি হয় যে এটা আমাৰ যিসকল ৰাভা জনজাতি আছে, সেই ৰাভা জনজাতিসকলৰ এটা নিৰ্দিষ্ট যি ভৌগোলিক সীমাত আৱেষ্টনীত কিছুমান সামাজিক গোটৰ দ্বাৰা আমাৰ এই ৰাভা জনগোষ্ঠীটোৰ সামাজিক যিটো জীৱন, সেই সামাজিক জীৱনটো পৰিচালিত হয়। আৰু তেনেকুৱা নিচিনা এটা সামাজিক গোটেই হ'ল বন্ধুসকল দুধনৈ পূৰ্বাঞ্চল ৰাভা সমাজ। তো এইবেলি বন্ধুসকল, 61তম যি দুধনৈ পূৰ্বাঞ্চল ৰাভা সমাজৰ যি বাৰ্ষিক অধিৱেশন, সেই অধিৱেশনখন আমাৰ গোৱালপাৰা জিলাৰ দৰংগিৰি নামেৰে ঠাইত, দৰংগিৰি যি নেহেৰু মধ্য ইংৰাজী যি বিদ্যালয় আছে, সেই বিদ্যালয়ৰ খেলপথাৰটোত অনুষ্ঠিত হৈ আছে। তো গতিকে আহক এতিয়া আজি দুধনৈ পূৰ্বাঞ্চল ৰাভা সমাজৰ যি দ্বিতীয় দিনৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচীৰ মাজলৈ আপোনালোকক লৈ গৈছোঁ। তাৰ আগতে বন্ধুসকল, যে 61তম যি বাৰ্ষিক অধিৱেশন আছে, সেই অধিৱেশনৰ যিখন মূল তৰণ, সেই মূল তৰণটো আপোনালোকক দেখাই লৈছোঁ। এয়া চাওক বন্ধুসকল, যে দুটুই পূৰ্বাঞ্চলৰ যিটো মূল তৰণ, আচলতে এইটো স্বৰ্গীয় গোকুল চন্দ্ৰ ৰাভাদেৱৰ শৰণত, তেখেতৰ শৰণত আচলতে এইবাৰ যিখন মূল তৰণ, সেই মূল তৰণটো নিৰ্মাণ কৰা হৈছে। আৰু এনেকৈ বন্ধুসকল আটক ধুনীয়াকৈ তেওঁলোকে কিছুমান ৰাভা জনজাতিৰ আচলতে যি সাংস্কৃতিক যি আমাৰ উপাদান, সেই উপাদানেৰে আচলতে এনেকৈ গতি তৰণখন আটক ধুনীয়াকৈ তেওঁলোকে নিৰ্মাণ কৰিছে। তো গতিকে আহক বন্ধুসকল, এতিয়া মই আপোনালোকক আজিৰ দুটুই পূৰ্বাঞ্চল ৰাভা সমাজৰ যি দ্বিতীয় দিনৰ যি কাৰ্যসূচী হৈ আছে বন্ধুসকল, সেই কাৰ্যসূচীৰ মাজলৈ আপোনালোকক মই লৈ গৈছোঁ। আৰু এই কাৰ্যসূচীৰ মাজলৈ লৈ যোৱাৰ আগতে মই আপোনালোকক সমগ্ৰ ইয়াৰ পৰিৱেশটো দেখাই লৈছোঁ। হয় বন্ধুসকল, আচলতে আমাৰ আজি ৰাভা জনজাতিৰ লোক আছে, সেই ৰাভা জনজাতিৰ লোকসকল বাৰহৈৰ কামত আচলতে খুব পাকৈ। আৰু ইয়াৰ যি উদ্যোক্তা আছে, সেই উদ্যোক্তা সমিতিসকলে যিসকল আচলতে আমাৰ এই জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল প্ৰতিনিধি ইয়ালৈ আহিছে বন্ধুসকল, সেই প্ৰতিনিধিসকলক থকাৰ ব্যৱস্থাৰ কাৰণে এনেকৈ তেওঁলোকে আটক ধুনীয়াকৈ নৰাৰে আচলতে শিবিৰ বনাই দিছে। আৰু এইটো আপোনালোকে দেখিছে প্ৰগতি ৰাভা সখা সমাজৰ শিবিৰ। এনেকৈ যদি আপোনালোকে চাই ইয়াৰ পৰিৱেশটো চাওক, মই এবাৰ যিসকল আচলতে প্ৰতিনিধিসকল ৰাতি থকাৰ কাৰণে যি আচলতে নৰা আৰু বাঁহ খেৰেৰে যে আটক ধুনীয়াকৈ শিবিৰ বনাইছে, তো সেই শিবিৰসমূহৰ এটা দৃশ্য আপোনালোকক এই মুহূৰ্তত মই দেখাই ল'ব বিচাৰিছোঁ। এয়া চাওক আটক ধুনীয়াকৈ তেখেতসকলে খুব ধুনীয়াকৈ এইটো আমজোঙা ৰাভা সমাজৰ কাৰণে তেওঁলোকে এনেকৈ শিবিৰবিলাক বনাইছে। এতিয়া মই সেইফালেও আপোনালোকক দেখাই আছোঁ। তো বন্ধুসকল, এয়া চাওক যে আমাৰ যি বাৰ্ষিক অধিৱেশন হৈ আছে আমাৰ দৰংগিৰি নেহেৰু মধ্য ইংৰাজী বিদ্যালয়ৰ যি খেলপথাৰ আছে, সেই খেলপথাৰত আৰু প্ৰতিনিধিসকলক আচলতে সুব্যৱস্থা এনেদৰে আচলতে আমাৰ উদ্যোক্তাসকলে কৰি দিছে। আৰু এনেকৈ তেওঁলোকে আত্মীয় বা খেৰ ধৰাৰে তেওঁলোকে আচলতে শিবিৰসমূহ তেওঁলোকে নিৰ্মাণ কৰিছে। আৰু বৰ্তমান মই আপোনালোকক এতিয়া মুকলি অধিৱেশন চলি আছে বন্ধুসকল, তো গতিকে মই মুকলি অধিৱেশনৰ এটা পৰিৱেশ এই মুহূৰ্তত আপোনালোকক দেখাই লৈছোঁ বন্ধুসকল, যে আমাৰ দুধনৈ পূৰ্বাঞ্চল এলেকাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ উন্নয়নৰ কাৰণে যিসকল পুৰুষা বিজ্ঞান অতি জীৱন কিছুমান অৰিহণা যোগাই থৈ গৈছে, তেওঁলোকক আচলতে এনেকৈ আমাৰ পূৰ্বাঞ্চল ৰাভা সমাজৰ তৰফৰ পৰা শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে। গতিকে মই অকণমান আপোনালোকক স্বৰ্গীয় ব্যক্তিসকল, যিসকল ব্যক্তিয়ে আচলতে আমাৰ গোটেই পূৰ্বাঞ্চলৰ ৰাভা সমাজখনক আচলতে বিভিন্ন দিশত উন্নয়নৰ কাৰণে যথেষ্ট অৰিহণা যোগাই থৈ গৈছে, এইসকল ব্যক্তিক এনেকৈ আচলতে আমাৰ পূৰ্বাঞ্চল সমাজৰ তৰফৰ পৰা তেখেতসকললৈ শ্ৰদ্ধা নিবেদন কৰা হৈছে। আৰু তেখেতসকল হ'ল স্বৰ্গীয় মহেন্দ্ৰ সৰকাৰ ৰাভা, স্বৰ্গীয় ভৱেন্দ্ৰ নাৰায়ণ ৰাভা, এনেকৈ হেমকান্ত ৰাভা, পৰমেশ্বৰ ৰাভা, স্বৰ্গীয় মিহিৰ ৰাভা, এনেকৈ। আৰু ইফালে দেখিছে আমাৰ ৰাভা জাতিৰ পিতামহ বুলি ক'ব লাগিব আমাৰ
সাহিত্য সংস্কৃতির এজন পুরোধা ব্যক্তি শ্রী বিষ্ণু প্রসাদ রাঘদেবর প্রতিশ্রুত আসল এনেকে শ্রদ্ধাঞ্জলি জানাই। কনস্টিটিউশন কি সিক্স শিডিউল কি সিক্স শিডিউল সংবিধানের ভিতর একটা ব্যবস্থা, সিক্স শিডিউল সংবিধানের একটা ব্যবস্থা, এইট শিডিউল সংবিধানের একটা ভাগের ব্যবস্থা, তারপরে এখন কিতাব, কিতাবখনের মাজর একটা পাথর নিচিনা সিক্স শিডিউল ব্যবস্থা, তারপরে সরকারে কৈছে কনস্টিটিউশনাল স্ট্যাটাস মিনিং হয়েছে ভারতবর্ষের সংবিধানে জনজাতি এলাকাত যর সুবিধা প্রদান করা হয়েছে সেইটুকে দিবলে বোলে জাস্ট নাম তো সলনি করে দিছে সংবিধান, সংবিধান বলে কলে সিক্স শিডিউল, সিক্স শিডিউল বলে কলে সংবিধান। এই ধারণা, এই কনসেপ্ট আমি আর আপনাদের ক্লিয়ার হওয়া উচিত। বন্ধুসকল, কি হয় যে আমার দুধনৈ পূর্বাঞ্চল যে রাভা সমাজ আছে, এই রাভা সমাজখন জন্মলগ্নরে পড়া আমার এই দুধনৈ পূর্বাঞ্চল রাভা সমাজের অন্তর্গত যে অঞ্চলত যেটা জাতি বা জনগোষ্ঠী আছে, সেই জাতি জনগোষ্ঠী সমূহের বিভিন্ন সামাজিক শৈক্ষিক সাংস্কৃতিক আদি বিভিন্ন দিকত উন্নয়নের কারণে অহরহ চেষ্টা করে আসছে। তো গতি আহক বন্ধুসকল, এতিয়া মই আপনাদের এই ৬১তম যে বার্ষিক অধিবেশন আছে সেই অধিবেশনের সংগতি রাখি আমার যে উদ্যোক্তা সকল আছে সেই উদ্যোক্তা সকলে একটা প্রদর্শনীর একটা ব্যবস্থা বা বাণিজ্য মেলার একটা আয়োজন করেছে। তো গতি এয়াই হল আমার বাণিজ্য মেলার মূল তরণটি। এনে নরা আর খেরে ধুনিয়াকে আটক ধুনিয়াকে আসলে আমার এই তরণটি বনাইছে। আর যদি ইফালে আপনাদের চাই আসলে আমার রাভা জনজাতির আমার সংস্কৃতির একটা মূল মানে একটা উপাদান, এই কি বলে কয় আসলে ঘড়ি বলে কয় আমার ভাষা বন্ধুসকল, ঘড়ি। আর এই ঘড়িটি যে আপনাদের দেখিছে খেরে আটক ধুনিয়াকে নির্মাণ করেছে, আর এই ঘড়িরে বন্ধুসকল আমার যখন রাভা জনজাতীয় লোক আছে সেই রাভা জনজাতীয় লোকসকলে এই ঘড়িটি আসলে যে আমার জাতীয় যে পানীয় আছে সেই পানীয়টি গ্রহণ করার বাবে এই ব্যবহার করা হয়। আর সিফেলে যদি আপনাদের চাই তো দেখব যে ইয়াতে আসলে আমার যে বন্ধুসকল এই খের আর নরারে চাও এই একটা জোঙার আসলে একটা জোঙা বনাইছে। জোঙা মানে বন্ধুসকল আমার যে রাভা জনজাতীয় যে জাতীয় পানীয় আছে আমাক যাক বিভিন্নজনে বিভিন্ন মানে নামেরে নামাকরণ করে, কোনোবাই জোঙা বলে কয়, কোনোবাই রহি বলে কয়। তো যে নহোক বন্ধুসকল, আমি যদি সাধারণভাবে কলে আমি রাইস বিয়ের বলে কম বা আমি জোঙা মদ বলে কম। আর সেই জোঙা মদটি এই পাত্রতে বন্ধুসকল প্রস্তুত করে, আর এই তিতা লাউ যাক এই জোঙা মদটি আসলে প্রস্তুত করার এই হেরিটি ব্যবহার হয় এই তিতা লাউটি। তো গতি আহক বন্ধুসকল, এটা মই আপনাদের বাণিজ্য মেলার ভিতরলে লই গেছো, আর ইয়ার পরিবেশটা আপনার দেখাবলে চেষ্টা করি। সমগ্র একবার পরিবেশটা আপনার প্রথমতে দেখা লৈছো। এনেকে আসলে কেবাটাও স্থল ইয়াতে দেখিছো, এগুলো ফুলের স্থল হয়। কোরপরা আইসা দাদা? লেলা, দুধনৈ লেলা ন? কেনেকুয়া বিক্রি চলি আছে? ঠিক আছে, এয়া সব বন্ধুসকল বিভিন্ন ফুলেরে আসলে দোকানখন সজ্জিত হয়ে আছে। আর ইফালে যদি এনেকে চাও ইয়াত সব বন্ধুসকল বা এটা বাহিরে ধুনিয়া কিছু আটক ধুনিয়াকে নির্মিত বেম্বু হ্যান্ডক্রাফ্ট, তো ইয়াতে প্রদর্শনের কারণে লোক কোরপরা আইসে দাদা? হ্যাঁ, চিমনি তলা নাকি? অ হ হ কেনেকুয়া বিক্রি ভালে ন?
হয় বন্ধুসকল, এখেতসকল আসলে চিমনি তলৰ পৰা আহিছে আৰু তেওঁলোকে বাহিৰে নিৰ্মিত কিছুমান হেণ্ডিক্ৰাফ্ট তেওঁলোকে বিক্ৰী বা প্ৰদৰ্শনৰ বাবে এনেকে উলিয়াইছে। তো আহক, মই আপোনালোকক চৰি বন্ধুসকল, তো এতিয়া মোৰ এজন ভাইটি লগ পাইছোঁ আৰু ভাইটিৰ এইটো প্ৰদৰ্শনীৰ বাবে আনিছা ন? এতিয়া কোৱাচোন, তুমি এইগুলা কি নিজে বনাইছা? নিজে মানে মোৰ দাদা আৰু মই দুজনে একেলগে মিলি বনাওঁ। কাঠেৰে নিৰ্মিত, কোনো জোৰা দিয়া হ'লে মানে এটা কাঠেৰে আচলতে ইয়াতে কোনো জোৰা নাই, এটা কাঠৰ টুকুৰাৰে গতি যিবিলাক বস্তু আপোনালোকে দেখিছে এই গোটেই বস্তুবিলাক এটা কাঠৰৰে নিৰ্মাণ কৰা। আৰু এই যিজন আচলতে এই কাঠেৰ যিবিলাক মূৰ্তি বনাইছে সেই মূৰ্তি বনোৱা শিল্পীজন এতিয়া মোৰ লগত আছে। তেখেতৰ লগত মই দুই এটা কথা সুধিছোঁ, কোৱাচোন কেতিয়াৰ পৰা এইবোৰ কামৰ লগত জড়িত আছা? এইবোৰ কাম মানে মই যেতিয়া মেট্ৰিক পাছ হৈছিলোঁ মানে তাৰপিছতে মোৰ অলপ এই কামৰ প্ৰতি ইণ্টাৰেষ্টটো বাঢ়ি গ'ল। পিছত যেতিয়া দাদাক কৰি থকা দেখিছিলোঁ, পিছত দাদাক কৰি থকা দেখি মানে মোৰ ইণ্টাৰেষ্টটো আৰু বেছি বাঢ়ি গ'ল। তাৰপিছৰ পৰা মানে দাদা এতিয়া অলপ কৰ্মসূত্ৰে অলপ বাহিৰত থাকিব লগা হৈছে, সেইকাৰণে দাদাৰ কামখিনি বাকী কামখিনি মই কৰি আছোঁ এতিয়া। তোমালোকে কি কৰা, অকল প্ৰদৰ্শনীৰ কাৰণে নিয়া নে বিক্ৰীও এনেকুৱা কিবা কৰা? বৰ্তমান বিক্ৰীৰ কাৰণে কৰা নাই, এইবিলাক বৰ্তমান মানুহক দেখুৱাৰ কাৰণে হৈছে। যিবিলাক বস্তু মানে মানুহে বৰ্তমান দেখিবলৈ নাপায় এই বস্তুবিলাক মানে মই বনাই কিনে মানুহক দেখুৱাবৰ এটা প্ৰচেষ্টা কৰিছোঁ। মানুহক দেখুৱাৰ কাৰণে এটা প্ৰচেষ্টা কৰিছে, হয় বন্ধুসকল। আৰু তোমালোকে কি ক'ত ক'ত এতিয়ালৈকে মানে প্ৰদৰ্শনত ভাগ লৈছা? বৰ্তমানলৈকে মোৰ আজিলৈকে 6-7খনমান হ'ল ৰাভা মিটিঙত এনেকৈ প্ৰদৰ্শন। ৰাভা মিটিঙত আৰু ৰাভা মিটিঙৰ বাহিৰেও আৰু বেলেগ কিবা বাহিৰে তেনেকুৱা বৰ্তমান কৰা নাই? বৰ্তমান কৰা নাই, হয় বন্ধুসকল। যে আচলতে বস্তুবিলাক বিক্ৰীও কৰা, বিক্ৰী মানে যদি অৰ্ডাৰ আহিলে বিক্ৰী কৰে, কিন্তু এনে প্ৰদৰ্শনৰ কাৰণে আচলতে তেওঁলোকে এনেকৈ উলিয়াইছে। তো যেই নহওক, আমি ভাইটিলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ বন্ধুসকল। তো ঠিক আছে ভাইটি, আমি এতিয়া হয় ইফালে আহ। হয় বন্ধুসকল, ইয়াই আচলতে যি 61তম যি বাৰ্ষিক অধিৱেশন হৈ আছে, সেই অধিৱেশনৰ যি প্ৰদৰ্শনীৰ যি মেলা আছে, সেই প্ৰদৰ্শনীৰ মেলাৰ এটা পৰিৱেশ আপোনালোকক এই মুহূৰ্তত মই দেখাই লৈছোঁ। কেতিয়া আহিছে আপোনালোক? বাৰটা বজাত আহিছে, হয় হয়। দিয়ক, বাকী আছে ভালে? দিয়ক, গাড়ী থাকিব হা, হয় বন্ধু। বন্ধুসকল, তো এতিয়া ৰাতি প্ৰায় 4:30 বাজিছে আৰু মই এতিয়া সেই মেইন যিটো মণ্ডপ আছিলে, মুকলি সভা চলি আছিলে বন্ধুসকল, তো সেই মুকলি সভাৰ পৰা এতিয়া অকণমান আঁতৰত আহিছোঁ আৰু এই যি অধিৱেশন আছে, এই অধিৱেশনৰ লগত সংগতি ৰাখি এটা বাণিজ্য মেলাৰ তেওঁলোকে আয়োজন কৰিছে। আৰু বন্ধুসকল, এতিয়া মই বাণিজ্য মেলাত আছোঁ। তো আহক, আপোনালোকে বাণিজ্য মেলাত কি ওলাইছে অকণমান আপোনালোকক দেখাব বিচাৰিছোঁ। আৰু এইটো মাকৈ হেৰিবিলাক কিমানকে? 50 টকাকৈ ন? সেয়া বন্ধুসকল চাওক, আপোনালোকে জানে যে মাকৈৰ আচলতে এইটো কি হয়, মাকৈ পুৰা ন? এইবিলাক কি গাহৰি মাংস নেকি? হা, এটা ষ্টিকত কিমানকে? হা, এইটো 150 টকা, এইটো এটাত 50 টকাকৈ বন্ধুসকল চাওক। মাকৈবিলাক কি আপোনালোকে নিজে খেতি কৰিছে নেকি? কিনি আনা ন? কেনেকুৱা বিক্ৰী? ভালে চলিছে দিয়ক। হয় বন্ধুসকল, ইফালে আহক, এতিয়া দোকানৰ এটা সমগ্ৰ দৃশ্য আপোনালোকক মই দেখাই লৈছোঁ। এয়া বন্ধুসকল, এছ এছ ৱেল, আপোনালোকে মেলাবিলাকত যিবিলাক দোকান পোহাৰ দেখে বা যি বস্তু বিক্ৰীৰ বাবে তেওঁলোকে দোকানত ওলায়, সেই একেই বস্তু ইয়াতো দেখিবলৈ পাব। তো গতিকে ইয়াত কোনো অগতানুগতিক তেনেকুৱা একো বস্তু নাই বন্ধুসকল। তো যিয়ে নহওক, আহক, মেলাৰ এটা পৰিৱেশ আপোনালোকক এই মুহূৰ্তত মই দেখাই লৈছোঁ। আৰু এনেকৈ এয়া ইফালে চাওক, গাহৰি মাংসৰ কিছুমান গাহৰি মাংস দেখিছোঁ। গাহৰি ষ্টিকবিলাক কিমানকৈ এটাত? 100 টকা ন? আৰু এইবিলাক পুলুবিলাক গোটেই 100 টকা, গোটেই ষ্টিক 100 টকা। এয়া চাওক বন্ধুসকল, আপোনালোকে যদি গাহৰিৰ টেষ্ট ল'ব বিচাৰে, আমাৰ জনজাতীয় মূলৰ মানে যিটো মূল খাদ্য বুলি ক'বলৈও ভুল নহয় বন্ধুসকল।
গাহরি ৰাভাসকলৰ তৃতীয় চেনেল দিছে আৰু এইটো পায় নেকি? ৰোহিটো আছে, এই পোহা জোঙা নাই কিটো পায় নেকি? কিমানকে সেইটো বিক্ৰী কৰে? ৰাভা জনজাতীয় যি পানীয় আমি যাক জোঙামুঠ বুলি কওঁ বা বহুতে কিছুমান ৰহি বুলি কয়, গতিকে এতিয়া মই আপোনালোকক একেদৰে এই বস্তুটো বনাই আপোনালোকক অকমান দেখাই লৈছো। তো দাদাহঁতৰ দোকানৰ ভিতৰলৈকে সোমাই আহিছো, ইফালে যাব নে এইফালে? অ ইয়াতে এনেকে বনাই ন? এইটো এইটো চাওক বন্ধুসকল, এইটো চাওক আমাৰ ৰাভা জনজাতীয় লোকৰ যি জাতীয় পানীয় আচলতে এই জাতীয় পানীয়টো এনেকে তেওঁলোকে বিক্ৰীৰ বাবে এনেকে উলিয়াই থৈছে। আৰু এইটো কি হয় হাফ লিটাৰ বটলত 100 টকাকে তেওঁলোকে বিক্ৰী কৰে। আৰু ইফালে যদি অলপমান আমি চাওক, ক'ৰ পৰা আহিছে দাদাহঁতে? ধুনুভাঙা ন? এয়া এনেকে তেওঁলোকে আমাৰ যি জোঙামুঠ বুলি কওঁ আচলতে আমি, তো জোঙামুঠটো এনেকে তেওঁলোকে বনাই পেলাই বিক্ৰীৰ বাবে আচলতে সাজু কৰি ৰাখিছে। আৰু এইটো মই অকণমান এনে টেষ্ট কৰি চাম বাৰু, এনেই অকণমান কেনেকুৱা লাগে আপোনালোকক টেষ্ট কৰি দেখাইছোঁ আপোনালোকক। খুব মিঠা ন, বহুত মিঠা। কি কি দিয়ে ইয়াতে? বৰা চাউল বনাই নেকি? কিমান দিনলৈকে থব লাগে পোহা? খুব মিঠা বন্ধুসকল, আৰু মিঠাই বেছি ন, একদম চিনি খোৱাৰ দৰে। ঠিক আছে, কেনেকুৱা বিক্ৰী? বেয়া নহয় ন?